সুপ্রভাত সকলোলৈ পুনৰবাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আমাৰ এটা বিশেষ প্ৰগ্ৰেম হৈছিল ND24 চেনেলত, বৰ্তমানলৈকে দিয়া নাই, প্ৰগ্ৰেমটো ৰিলিজ হোৱা নাই, তথাপিতো আপোনালোকক ভাবিলোঁ আজি অনুষ্ঠানটো দেখুৱাওঁ। আজি অনুষ্ঠানৰ জৰিয়তে মই ঢোল গৈছিলোঁ, বিচাৰিছোঁ তোমাক ND24লৈ স্বাগতম জনাইছোঁ। যিহেতু আমাৰ 10টা বজাত অনুষ্ঠান, তোমালোকৰ মনেদি যি আশা, সেই মনেদি আশা নামৰ দলটিক লৈ গ'লে ইয়াত আজি অনুষ্ঠান গ্ৰহণ কৰা হৈছে। তুমি আমাৰ এই 10টা বজাৰ জৰিয়তে তুমি আজি কি কৰিবা? আজি মই কবিতা আবৃত্তি কৰিম। কবিতা আবৃত্তি কৰি মই আজি কবিতাটোৰ নাম হ'ল চৰাইতে। নমস্কাৰ, কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাটোৰ নাম হৈছে কৰুণা। কৰুণা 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 আতংক আতংক অনুষ্ঠানবোৰ হৈ গ'ল। এয়া হৈছে কণমানি দিব্য আৰু দিব্যয়ে কবিতা আবৃত্তি কৰিছে। যেতিয়া অনুষ্ঠানটো চাব আপোনালোকে গম পাব আৰু সকলোৰে প্ৰতিভাসমূহ তেতিয়া দেখিবলৈ পাব। আৰু যদি আমাক ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।
আর পিছতো মনেতি আখার ধুনিয়া ধুনিয়া অনুষ্ঠানবোৰ আপোনালোকক দেখুৱাই থাকিম। আর পুনৰবাৰ কম, আমাক সকলোৱে আশীর্বাদ কৰিব যাতে আমি মনেতি আখাডালটো আগুৱাই যাব পাৰোঁ।